শিৱসাগৰৰ চেৰেকাপাৰাত আটাচু আৰু সদৌ অসম আহোমসভাৰ যৌথ উদ্যোগত মেডামেফি উদযাপন। শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে চেৰেকাপাৰ আটন বুঢ়াগোহাঁই সমন্বয় ক্ষেত্ৰত 31 জানুৱাৰী তাৰিখে টাই আহোমসকলৰ পবিত্ৰ মেডামেফি উদযাপন কৰা হয়। সদৌ টাই আহোম ছাত্ৰ সন্থা আৰু সদৌ অসম আহোমসভাৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে মেডামেফি উদযাপন কৰা হয়। পুৱা 8 বজাত পতাকা উত্তোলন কৰাৰ সামন্তৰালভাৱে পৰৱৰ্তী সময়ত মৈদাম তৰ্পণ, ফুৰালুং পূজা, চিত্ৰাংকনসহ অন্যান্য প্ৰতিযোগিতা অনুষ্ঠিত হয়। আবেলি এখন মুকলি সভা অনুষ্ঠিত হয়। এই সভাত আটন বুঢ়াগোহাঁই সমন্বয় ক্ষেত্ৰ শিৱসাগৰৰ গড়গাঁও হেমেনাবাৰীত মেডামেফি উদযাপন। 30 জানুৱাৰী তাৰিখে সমগ্ৰ ৰাজ্যৰ লগতে টাইসকলে পালন কৰিছে এই মেডামেফি। ব্যক্তিক্ৰম নহয়, শিৱসাগৰ জিলাৰ গড়গাঁৱৰ হেমেনাবাৰী স্থানীয় ৰাজ্যৰ উদ্যোগত এই মেডামেফি উদযাপন কৰা হয়। পুৱাৰে পৰা টাই আহোম পণ্ডিতসকলৰ দ্বাৰা টাই ৰীতি নীতিৰে পূজা অৰ্চনা আৰম্ভ কৰা হয়। এই অনুষ্ঠানৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন, চামুচত মৰ্টন লৈ দৌৰা, টেকেলি ভঙা আদিকে ধৰি বিভিন্ন ধৰণৰ খেল ধেমালি অনুষ্ঠিত কৰা হয়। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। মেডাম মেফি মানে আচলতে আমি 8 জন প্ৰাকৃতিক মানে প্ৰাকৃতিক পুৰুষক মানে আমি 8টা পাং পাতি আমি মেডাম মেফি উদযাপন কৰোঁ। তাৰ ভিতৰত আমি জল অধিপতি, স্থলৰ অধিপতি, সূৰ্য চন্দ্ৰ আদিকে ধৰি আমি উপৰিপুৰুষৰ যি পৰম্পৰা আজি অসমবাসী ৰাইজে অসমীয়া জাতিৰ উত্তৰণৰ ক্ষেত্ৰত এই মেডাম মেফি উদযাপন কৰিছে। মেডাম মেফি বুলি ক'লে আমি আচলতে আমি ইয়াকে বুজোঁ, যিহেতু আমি উপৰিপুৰুষৰ গুণানিত কৰা বা শ্ৰদ্ধা জনোৱা, তেওঁলোকৰ প্ৰতি আমি শ্ৰদ্ধা নিবেদন কৰা।